নমস্কাৰ পোনপ্ৰথমতে মই দীপক ব্লগছ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনালোঁ আজি মই আপোনালোকক ফাষ্টেগৰ ওপৰত মই ক'বলৈ যাই আছোঁ ফাষ্টেগ কেনেকৈ ল'ব লাগে ক'ত ইউজ কৰিব লাগে তাৰে বিষয়ে মই আপোনালোকক ক'বলৈ যাই আছোঁ চব জেগাতে আমাৰ অল অভাৰ ইণ্ডিয়াত আমাৰ টোলগেট বহি গৈছে আপোনালোকে য'তে যায় মানে আপোনালোকে টোলগেটটো পাবই তো ক'ত লগাব লাগে কেনেকৈ ল'ব লাগে মই আপোনাক তাৰে বিষয়ে ডিটেইলছে কৈ আছোঁ ফাষ্টেগ বা আপোনালোকৰ যিকোনো চাৰিচকীয়া বাহনত লগাব লাগে ফাষ্টেগটো লগাৰ আগতে আপোনালোকে প্ৰথম আপুনি আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব NHAI ৰেজিষ্টাৰ কৰিব লাগিব ৰেজিষ্টাৰ কৰাৰ পিছত আপোনাৰ যোনখন গাড়ী আছে সেই গাড়ী নম্বৰটো আপোনালোকে দিব লাগিব আৰু আপোনালোকে আৰু ফোন নম্বৰ এটা দিব লাগিব সেই ফোন নম্বৰটো ৰেজিষ্টাৰ কৰাৰ লগে লগে আপোনালোকৰ তাতে আপোনাৰ মোবাইলত এটা OTP যাব সেই OTPটো যোৱাৰ লগে লগে সেই OTPটো আপোনালোকে তাতে সেই দি দিব লাগিব দিয়াৰ পিছতে আপোনালোকৰ কমপ্লিটলি ৰেজিষ্টাৰ হৈ যাব আৰু যদি আপোনালোকে ফাষ্টেগটো নলগাকৈ আপোনালোকৰ চাৰিচকীয়া বাহন আপোনালোকৰ টোলগেটেদি যাই আছে তেনেহ'লে যদি টোলগেটেদি আপোনালোকে যায় তেনেহ'লে আপোনালোকৰ ফাইন ল'ব আপ ডাউন আপোনালোকে 440 টকা আপোনালোকৰ ফাইন ল'ব সেইকাৰণে আপোনালোকক মই অনুৰোধ কৰিছোঁ যে আপোনালোকে যাৰ যাৰ চাৰিচকীয়া বাহন আছে আপোনালোকে ফাষ্টেগটো লগাই ল'ব নহ'লে আপোনালোকে আপ ডাউনত আপোনালোকে 440 টকা মানে ভৰিব লাগিব আৰু ফাষ্টেগটো লগাতে আপোনালোক প্ৰথম আৰম্ভণিত আপোনাৰ 600 টকা খৰচ হ'ব 600 টকা খৰচ হোৱাৰ পিছতে আপোনালোকক তাতে 250 টকা জমা হ'ব আৰু 100 টকা চিকিউৰিটি মানি আৰু 150 টকা আপোনালোকক মানে ফাষ্টেগৰ কাৰণে থাকি যাব আৰু ফাষ্টেগৰ বেলেঞ্চটো কেনেকৈ চায় মই সেইটোও কৈ দিছোঁ আৰু তাৰে যোনটো টোল ফ্ৰী নাম্বাৰ আছে টোল ফ্ৰী নাম্বাৰটো আপোনালোকক মই কৈ দি আছোঁ 888-4-33-33-31 মই আৰু একবাৰ কৈ আছোঁ 888-4-33-33-31 এইটো নম্বৰত আপোনালোকে মিছ কল কৰিলে আপোনালোকৰ মানে বেলেঞ্চটো কিমান আছে আপোনালোকে বেলেঞ্চটো চাব পাৰিব কিন্তু তাৰ আগতে আপোনালোকে ৰেজিষ্টাৰ কৰিবলৈ ৰেজিষ্টাৰ কৰিলেহে আপোনালোকে বেলেঞ্চটো চাব নহ'লে আপোনালোকে বেলেঞ্চটো চাবলৈ নোৱাৰিব যিমান কৰিলেও নোৱাৰিব আপোনালোকে প্ৰথম যোনখন গাড়ী আছে সেই গাড়ীখনত আপোনালোকে ৰেজিষ্টাৰ কৰিবলৈ ৰেজিষ্টাৰ কৰাৰ পিছতহে আপোনালোকে নম্বৰটো টোল ফ্ৰী নম্বৰত চাব পাৰিব লগাই ল'ব আৰু ৰেজিষ্টাৰ কৰাত আৰু সেই আছে আপোনাৰ NHAI নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়াত আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব সেই ৰেজিষ্টাৰ কৰিলেহে আপোনালোকৰ সেই টোলগেটেদি আপোনালোকে পাৰ হ'ব পাৰিব এই টোলগেটখন আপোনালোকে পাৰ হ'ব নোৱাৰিব আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব ৰেজিষ্টাৰ কৰা হোৱাৰ পিছতে আপোনালোকে যেতিয়া ফাষ্টেগখন লাগে তাৰপিছতে আপোনালোকে পাৰ হ'ব পাৰিব আৰু আপোনাক নহ'লে ফাইন ভৰিব লাগিব পে'টিএম ৱালেটত আপোনালোকে আপোনালোকৰ বেলেঞ্চটো চাবলৈ পাৰিব মোৰ চেনেলটো শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব ওচৰত থকা বেল আইকনটো লাহেকৈ ক্লিক কৰি অল কৰিব তেতিয়াই আপোনালোকে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক পাই থাকিব জয় অসম বন্দে মাতৰম।